আৰু ৰাছিয়াত উপস্থিত হয় জুবিন গাৰ্গ ৰাছিয়াত উপস্থিত হোৱাৰ প্ৰতিটো দৃশ্য আমি দেখুৱাইছো ৰাছিয়াত উপস্থিত হোৱা জুবিনৰ সৈতে আমাৰ জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক বিপুল বৰ্মনৰ এক্সক্লুসিভ সাক্ষাৎকাৰো আমি আগবঢ়াইছো মূৰত ডিঙিত গামোচা বান্ধি লৈ এনেদৰে উৎফুল্লিত হৈ পৰে জুবিন গাৰ্গ দীৰ্ঘদিনীয়া এটা হেঁপাহ আছিল জুবিন গাৰ্গৰ অতীতৰ সৈতে ৰাছিয়ালৈ যাব ফুটবল খেল উপভোগ কৰিব আৰু সেই সপোন বাস্তৱত পৰিণত হৈছে জুবিন গাৰ্গৰ বিশ্বকাপ উপভোগ কৰাৰ লগতে বন্ধুৰ সৈতে ৰাছিয়াৰ বিভিন্ন স্থান ভ্ৰমণ কৰি আনন্দিত হৈ পৰিছে জুবিন গাৰ্গ বৃহস্পতিবাৰে বিশ্বকাপ ফুটবল উপভোগ কৰি ষ্টেডিয়ামতে উৎসাহিত হৈ পৰা দেখা গ'ল জুবিনক নিউজ 18 অসম নৰ্থিছৰ হাতত আমি দেখুৱাইছো আহি পৰা জুবিনৰ এই বিশেষ ভিডিঅ' আৰু ৰাছিয়াৰ খবৰসমূহ জুবিন গাৰ্গে নিজৰ ছ'চিয়েল মিডিয়াৰ যোগে জনাই আহিছে ফেচবুক পেজত আপলোড কৰি আহিছে ফেচবুক লাইভ যোগে ৰাছিয়াৰ খেলপথাৰৰ বিভিন্ন পৰিৱেশ আমাক দেখুৱাই আহিছে দৰ্শকসকলক দেখুৱাই আহিছে ফেচবুক বন্ধুসকলৰ বাবে তেওঁ আগবঢ়াইছে এইসমূহ দৃশ্য ফেচবুক লাইভৰ যোগেদি ষ্টেডিয়ামৰ বাহিৰত কি এক অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হৈছে হাজাৰ হাজাৰ দৰ্শকে ভিৰ কৰিছে প্ৰতিখন ষ্টেডিয়ামত আৰু সেই সকলো দৃশ্য ফেচবুক লাইভ যোগে দেখুৱাই গৈছে জুবিন গাৰ্গে ষ্টেডিয়ামৰ বাহিৰ ভিতৰ ৰাছিয়াৰ মনোমোহা সৌন্দৰ্য বন্দী কৰি গৈছে কেমেৰাত জুবিন গাৰ্গে ইফালে ৰাছিয়াত বিশ্বকাপ ফুটবল চাবলৈ গৈ গানো গালে জুবিন গাৰ্গে বৃহস্পতিবাৰে ৰাছিয়াত জুবিন আৰু তেওঁৰ সংগীসকলে কেমেৰালৈ ব্যস্ত হ'ল গানৰ শ্বুটিঙত যিটো ঘৰত জুবিন আৰু তেওঁৰ বন্ধুবৰ্গই কটাইছে সেই ঘৰটোৰ সন্মুখতে বহি গান গালে জুবিন আৰু আমাৰ হাতত আহি পৰিছে দিৱসৰ দিনা জুবিনে বিশেষ মুহূৰ্তৰ কেইটামান দৃশ্য ঠাইখিনিত আমি আছো ধুনীয়া ঠাই আহল বহল চাৰিওপিনে পথৰ ধুনীয়া আকাশ নেচাৰেল ভিউ আৰু এই ঘৰটোতে আমি যোৱাকালি ৰাতি কটাইছো ইয়াত ৰাতি প্ৰায় 11টা বজাত হয় আৰু ৰাতি পোহৰ প্ৰায় 3টা 3:30 বজাত এয়া জুবিনে গানৰ শ্বুটিং কৰি আছে ইয়াতে আজি 21 জুন জগাতে দিৱস আইবনেৰে প্ৰথম জুবিনৰ গান এখন লৈ শ্বুটিং কৰি আছে আৰু এনেদৰে আজৰি সময়তো গানৰ মাজেৰে কিছু নিবিড় সময় পাৰ কৰা দেখা গ'ল জুবিন গাৰ্গ আৰু তেওঁৰ সতীৰ্থসকলক এনেদৰে গানত মত্ত হ'ল জুবিন গাৰ্গ এটা বিশেষ গানত এনেদৰে তেওঁলোকে শ্বুটিঙতো ব্যস্ত হোৱা পৰিলক্ষিত হ'ল আৰু তাৰ সমান্তৰালকৈ ষ্টেডিয়ামৰ ভিতৰতো নাচি বাগি আনন্দ উল্লাস কৰিলে জুবিন আৰু তেওঁৰ সতীৰ্থসকলে